नमस्कार बंधु बान्धवी सकलोके पवित्र शिक्षक दिवस आंतरिक शुभेच्छा ज्ञापन करिछोঁ। আজি আপোনালোকৰ মাজত এই শিক্ষক দিবসৰ পবিত্ৰ মুহূৰ্তত কেইটামান কথা অৱগত কৰিব বিচাৰিছোঁ, যিগিটাৰ জৰিয়তে এটা নিউজ আপোনালোকৰ আগত দিব বিচাৰিছোঁ। যিটো নিউজৰ জৰিয়তে অৰ্থাৎ আজি 5 ছেপ্টেম্বৰ তাৰিখে এই এখন বিশেষ বৈঠকৰ পাছতেই হয়তো কেইবাটাও গুৰুত্বপূৰ্ণ সিদ্ধান্ত গ্ৰহণ হ'ব, যিগিটাৰ জৰিয়তে আমাৰ টেট উত্তীৰ্ণ প্ৰাৰ্থীসকলৰ মাজত যথেষ্ট আশাৰ সঞ্চাৰ হ'ব। আহকচোন সকলোৱে ভিডিঅ'টো আৰম্ভ কৰোঁ। বন্ধু বান্ধৱীসকল, আমি প্ৰত্যেকজনেই ইতিমধ্যে বুজিছোঁ যে অতি সোনকালে শিক্ষক বিভাগত বৃহৎ নিযুক্তি হ'ব। ইয়াৰ প্ৰস্তুতি ইতিমধ্যে যুদ্ধকালীন তৎপৰতাৰে কৰি থকা হৈছে। এতিয়া প্ৰথম কথা আপোনালোকক জনাব বিচাৰিছোঁ, আজি 5 ছেপ্টেম্বৰ তাৰিখে শিক্ষা বিভাগৰ এখন গুৰুত্বপূৰ্ণ বৈঠক অনুষ্ঠিত হ'ব। উক্ত গুৰুত্বপূৰ্ণ বৈঠকখনতে হয়তো আলোচনা হ'ব যে পৰৱৰ্তী নিযুক্তি প্ৰক্ৰিয়া, পৰৱৰ্তী বিজ্ঞাপন কেনেধৰণে প্ৰকাশ কৰা হ'ব। কেনেধৰণে মানে এইটোকে ক'ব বিচাৰিছোঁ, আপোনাক এল পি বিজ্ঞাপন ওলাব আৰু ইউ পি বিজ্ঞাপন ওলাব, এল পি আৰু ইউ পিৰ বিজ্ঞাপন ওলাব ডি ইৰ ফালৰ পৰা। দ্বিতীয় কথা, এল পি আৰু ইউ পিৰ এছ এছ এৰ পৰা বিজ্ঞাপন ওলাব। তৃতীয় কথা, হাইস্কুলৰ বিজ্ঞাপন ওলাব। এতিয়া এই গোটেইখিনি যেতিয়া সানমিহলি হৈ যাব বা আমি আমাৰ হাতত যদি সময় থাকিলেহেঁতেন বা বিভাগীয় কৰ্তৃপক্ষৰ হাতত যদি সময় থাকিলেহেঁতেন, তেখেতলোকে হয়তো ষ্টেপ বাই ষ্টেপ উলিয়ালেহেঁতেন। কিন্তু বৰ্তমান যিহেতু হাতত সময় অতি কম আৰু চৰকাৰেও নিজৰ আকাংক্ষিত লক্ষ্য 50,000 নিযুক্তিৰ লক্ষ্যত যিহেতু উপনীত হ'ব লাগিব, গতিকে ইয়াৰ বাবে তেখেতলোকে আজি এটা বিশেষ বৈঠক অনুষ্ঠিত কৰিছে। এই বৈঠকত সিদ্ধান্ত হ'ব বুলি আমি অনুমান কৰিছোঁ যে সিদ্ধান্ত হ'ব আগন্তুক যি শিক্ষক নিযুক্তি হ'ব, এই নিযুক্তিৰ বিজ্ঞাপন এতিয়া যিহেতু প্ৰকাশ পাব, প্ৰকাশৰ পিছতে যি মেধাতালিকাসমূহ প্ৰকাশ কৰা হ'ব, যি ফাইনেল মেধাতালিকা প্ৰকাশ কৰা হ'ব, এই মেধাতালিকাখন ফাইনেল মেধাতালিকাখন প্ৰকাশ হয়তো হাইস্কুলৰ প্ৰথমে হ'ব, তাৰপিছতহে পৰৱৰ্তী সময়ত এল পি আৰু ইউ পিৰ হ'ব। তেতিয়া যথেষ্টখিনি শিক্ষকৰ বাবে দুৱাৰ মুকলি হ'ব, নহ'লে এটা বিশৃংখল, এটা খেলিমেলি হ'ব। এই কথা দি কৰ্তৃপক্ষৰ শিক্ষা বিভাগে বুজি পাইছে আৰু তেখেতলোকে ইয়াৰ বাবে যিখিনি কাম, যিখিনি কৰণীয় আছে এইখিনি কৰিব বিচাৰিছে। তাৰ বাবেই আজি 5 ছেপ্টেম্বৰ তাৰিখেই এখন গুৰুত্বপূৰ্ণ বৈঠক অনুষ্ঠিত হ'ব বুলি আমি জানিব পাৰিছোঁ। আৰু এই গুৰুত্বপূৰ্ণ বৈঠকখনেই হয়তো আমাৰ টেট উত্তীৰ্ণসকলৰ প্ৰত্যেকৰে ভাগ্যৰ দুৱাৰ মুকলি কৰিব। এতিয়া আপোনালোকক আৰু এটা কথা মই এই ক্ষেত্ৰত অৱগত কৰিব বিচাৰিছোঁ, বহুতে প্ৰশ্ন কমেণ্ট বক্সত সুধি আছে। কালি মাননীয় শিক্ষামন্ত্ৰী মহোদয়ে যি 3খন আঁচনি শুভাৰম্ভ কৰিছিলে, এই আঁচনিকেইখন শুভাৰম্ভ কৰাৰ মুহূৰ্ততে তেখেতে প্ৰস্তুত নাছিল, তথাপিও এজন সাংবাদিকে তেখেতক এটা প্ৰশ্ন উত্থাপন কৰিছিল হাইস্কুলৰ নিযুক্তিৰ ক্ষেত্ৰত, নন গেছ, গ্ৰেছ নন গেছৰ ওপৰত। আৰু তেখেতে সেই উত্তৰটোৰ মন্তব্য দিবলৈ যাওঁতে এটা কথা কৈছিল যে গেছ পোৱাসকলেও পাব, নন গেছ পোৱাসকলেও পাব। এই কথাটো আমি আপোনালোকক জনাইছিলোঁ, এটা মোৰ ভিডিঅ'ৰ জৰিয়তে জনাইছিলোঁ। কিন্তু বহুতে সুধি থকা প্ৰশ্নটো হৈছিলে যে তেখেতে কথাৰ প্ৰসংগত ওলাই গৈছিল যে গেছ নন গেছৰ প্ৰসংগতে ওলাই গৈছিল যে গ্ৰেজুৱেশ্যন প্লাছ বি এড প্লাছ টেটৰ মাৰ্কছ যোগ হ'ব বুলি কথাটো ওলাই গৈছিল। আচলতে বহুতে প্ৰশ্ন কৰিছে হাই ছেকেণ্ডেৰী মাৰ্কছ যোগ নহয় নেকি, নিশ্চিতভাৱে হাই ছেকেণ্ডেৰী নম্বৰ যোগ হ'ব, আপোনালোকে চিন্তা কৰিব নালাগে। শিক্ষামন্ত্ৰী মহোদয়ৰ মুখত সেইটো তৎমুহূৰ্ততে এটা কথা ওলাই গৈছিল, গতিকে এই কথাটো আপোনালোকে বিশেষ চিন্তা কৰি থাকিব নালাগে, হায়াৰ ছেকেণ্ডেৰী নম্বৰো নিশ্চিতভাৱে যোগ হ'ব। এই কথাটো মই আপোনালোকক জনাব বিচাৰিছোঁ। আৰু লগতে আৰু এটা কথা ক'ব বিচাৰিছোঁ যে আমাৰ যিসকলে কম নম্বৰ পাই আছে ইতিমধ্যে যথেষ্টই বহুত চিন্তা কৰি আছে, চিন্তা কৰিবলগীয়া বিষয়, কাৰণ যথেষ্ট সংখ্যক প্ৰাৰ্থীৰ বয়সো গুচি গৈছে। গতিকে চৰকাৰে যি বৃহৎ নিযুক্তি দিব, এই নিযুক্তিৰ গৰিষ্ঠভাগ আপোনালোকক জনাইছোঁ, নিযুক্তিৰ গৰিষ্ঠভাগ আহিব সৰ্বশিক্ষা অভিযানৰ ফালৰ পৰা। আৰু সৰ্বশিক্ষা অভিযানৰ ফালৰ পৰা এই গৰিষ্ঠভাগ অহাৰ লগে লগে কম নম্বৰ থকা সকলো নিযুক্তি লাভ কৰিবলৈ সক্ষম হ'ব, গতিকে আপোনালোকে বিশেষ চিন্তা কৰিব নালাগে, মাত্ৰ অপেক্ষা কৰক কেইদিনমান, ধৈৰ্য ধৰি থাকক, নিশ্চিতভাৱে সকলোৰে বাবে ভাল খবৰ আহিব। আৰু আপোনালোকক এটা কথা ক'ব বিচাৰিছোঁ, বহুতে সুধি আছে ডি ফালৰ পৰা 5,000 স্থায়ী নিযুক্তিৰহে বিজ্ঞাপন দিব নেকি। এই কথাটো তথ্যটো মই এতিয়ালৈকে পোৱা নাই, আপোনালোকে ক'ত পাইছে নাজানো। 5,000 শিক্ষক
নিযুক্তিৰ কথাটো এতিয়ালৈকে পোৱা নাই, কিন্তু মই আপোনালোকক এটা কথা ক'ব পাৰোঁ যে 10,000 ভিতৰত থাকিব, 10,000তকৈ হয়তো কম হ'ব অলপ, কিন্তু 10,000 ভিতৰত থাকিব, 5,000 যে কৈ আছে 5,000তকৈ কিন্তু যথেষ্ট বেছি হ'ব, গতিকে এই কথাটো আপোনালোকে গুৰুত্ব সহকাৰে লওক, বিশেষ চিন্তা কৰিব নালাগে। যি কি নহওক, আজিৰ ভিডিঅ'টোৰ জৰিয়তে আপোনালোকক মই এইকেইটা কথা উত্থাপন কৰিব বিচাৰিছিলোঁ যে আজিৰ যিটো 5 ছেপ্টেম্বৰ, এই 5 ছেপ্টেম্বৰ তাৰিখে আমাৰ সকলোৰে বাবে এটা ভাল খবৰ অহাৰ সম্ভাৱনা প্ৰকট হৈ আছে। গতিকে আপোনালোকে ধৈৰ্য ধৰক, সময়ৰ অপেক্ষা কৰি থাকক, নিশ্চিতভাৱে আপোনালোকে আজি এটা ভাল খবৰ লাভ কৰিবলৈ সক্ষম হ'ব। বন্ধু বান্ধৱীসকল, পুনৰবাৰ শিক্ষক দিৱসৰ আন্তৰিক শ্ৰদ্ধা জ্ঞাপন কৰি আপোনালোকৰ মাজৰ পৰা আজিৰ ভিডিঅ'টো ইমানতে সামৰি মাৰিছোঁ। পৰৱৰ্তী সময়ত আপোনালোকৰ মাজত নতুন নতুন তথ্যবিলাক লৈ মই নিশ্চিতভাৱে আহি থাকিম। যিসকলে মোৰ নতুন ভিউৱাৰ্ছ, তেখেতলোকক মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি অনুপ্ৰাণিত কৰিবৰ বাবে অনুৰোধ জনালোঁ। ধন্যবাদ।